Swagam Janaiso. Molyankon Procreare Kukito Falafolokloy or Hontusti Hikarti. Are Homporko, Tika Hongkodor Hoite, Humbare Botokon Milito Hole, Asur Protiniti. Satrosatri Hokolor, Ene Obijugor, Oti Hunkale Homadhan or Asakoran Kurise, Hika Hongkode. Hotik Mulena Prabonsito, Art Hazar Satrosatri. Satrosatri Nyai Bizari, Hika Hongkodot, Asur Protiniti. Covid stressed the Poribe Horbabe. পৰীক্ষা অনুষ্ঠিত নকৰাকৈ ঘোষণা কৰা হল মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ফলাফল ফলাফল ঘোষণা কৰিলে ঠিকই কিন্তু ফলাফলক লৈ ন্যায় লাভ কৰা নাই বেটাৰমেন্ট ৰিপিটৰছ আৰু সার্টেন পৰীক্ষাত পপত্ৰ পূৰণ কৰা 8000 ছাত্ৰ ছাত্ৰীয়ে মূল্যায়নত 10 শতাংশ নম্বৰ বঢ়াই দিয়াৰ পিছতো শিক্ষার্থীসকলৰ মাজত অসন্তুষ্টি থকাৰ বাবে শিক্ষা সংসদৰ হৈতে সোমবাৰে বৈঠকত মিলিত হয় আসুৰ প্ৰতিনিধি ছাত্র ছাত্রীসকলৰ এই অভিযোগ অতি হুনকালে সমাধানৰ আশ্বাস প্ৰদান কৰিছে শিক্ষা সংসদে কাউন্সিললৈ আহি এই কথাবতৰাবিলাক আজি আলোচনা কৰিছিলোঁ আলোচনা কৰি তেখেতসকলে যাতে নিটৰৰে এক্সামত বহিবৰ কাৰণে সক্ষম হয় 12 আগষ্ট যেতিয়া লাষ্ট ডেট গটিকে তাৰ আগতে ফৰ্ম ফিল আপ কৰিবৰ কাৰণে যেতিয়া সুবিধা হয় তাৰ ওপৰত নজৰ ৰাখি কাউন্সিলক ব্যৱস্থা গ্ৰহণ কৰি সেই ছাত্র ছাত্রীসকলক আমি ন্যায় প্ৰদান কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু কাউন্সিলো আজি এক প্ৰক্ৰিয়াৰ মাজৰে তেখেতসকলে এই ব্যৱস্থা গ্ৰহণ কৰিব বুলি আশ্বাস প্ৰদান কৰিছে গটিকে কি 8000 আৰু 8500 যে ছাত্র ছাত্রী তেখেতসকল আসলেতে মানসিকভাৱে ভাগি পৰিছে নম্বৰৰ পৰা বঞ্চিত ছাত্ৰ-ছাত্ৰীসকলে ন্যায় লাভ কৰিবৰ বাবে শীঘ্ৰে ফৰ্মুলা প্ৰস্তুত কৰিব শিক্ষা সংসদে যাৰ জৰিয়তে ন্যায় লাভ কৰা ছাত্ৰ-ছাত্ৰীসকলে অৱতীৰ্ণ হ'ব পাৰিব সৰ্বভাৰতীয় পৰ্যায়ৰ সকলো ধৰণৰ পৰীক্ষাত আমি সংসদক কৈছো অতি শীঘ্ৰে কৰিব লাগে কাৰণ বহু ছাত্ৰ-ছাত্ৰীৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ তাৰিখবোৰ আহি পৰিছে নাম ভৰ্তিৰ কথা আহি পৰিছে গতিকে প্ৰথম কথাটো হল যে প্ৰায় 8000 ছাত্ৰ-ছাত্ৰীয়ে ন্যায় পোৱা নাই অভিযোগ আহিছে আমিও ছাত্ৰ সংস্থাই অনুভৱ কৰিছো যে ছাত্ৰ-ছাত্ৰীসকলক ন্যায় দিয়া উচিত আৰু সেইকাৰণে আমি সংসদৰ ওচৰত আহি ইমান দিন যোগাযোগ হৈ আছিল আজি আমি আলোচনা মিলিত হলো আৰু সংসদৰ প্ৰতি আমি অনুৰোধ জনাইছো যে এই ছাত্ৰ-ছাত্ৰীসকলে এটা অসাধাৰণ পৰিবেশত এটা মূল্যাংকনৰ জৰিয়তে ফলাফল পাইছে গতিকে এই প্ৰায় 8000 ছাত্ৰ-ছাত্ৰীৰ ন্যায় দিয়াৰ কাৰণে ন্যায় সংসদে ব্যৱস্থা কৰিব লাগে 8000 ছাত্ৰ-ছাত্ৰীৰ ন্যায় লাভৰ ক্ষেত্ৰত শিক্ষা সংসদে কি ব্যৱস্থাৰে উপকৃত কৰে সেয়া সময়তহে লক্ষণীয় হ'ব হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট